Hello guys, কি খবর? আৰু ইয়া সাইক্লিং কৰি কৰি গৈ আছো বিকাশতৰ ঘৰ. বিকাশ মানে চিনি পাব দিয়ক, যিসকলে আগতে আমাৰ কাৰেঙৰ আগৰ ভিউৱাৰ্চ হয় তেওঁলোকে চিনি পাব. শ্বুটিং আছে গজমুৰা চেনেলৰ বাবে, অকণমান দেখুৱাম আপোনালোককো গজমুৰাৰ শ্বুটিঙৰ কিছু মুহূৰ্ত. আৰু আমাৰ পিছপিনে আহি আছে আমাৰ বিহৰ গুটি, গজমুৰাত বিহৰ গুটি. তো আপোনালোকে চাই থাকিব, এতিয়া গৈ আছোঁ বিকাশতৰ ঘৰলৈ বুলি, মানে শ্বুটিংটো তাতে হ'ব. তো বেচাৰাই টোপনি মাৰিছিলে, তাক মই মাতি আনিলোঁ. আৰু এতিয়া গন্ধ, মানে ইয়াতে ইয়াতে ফাৰ্ম এখন আছে, বিৰাট বেয়া গন্ধ. আৰু এতিয়াই গৈ আছোঁ, এতিয়াই দুপৰীয়া সময়তে, কাৰণ উপায় নাই আৰু, কিবা এটা কৰিব লাগিলে কষ্ট কৰিবই লাগিব. তো বিকাশতৰ ঘৰ দেখুৱাম আৰু তাতে শ্বুটিঙৰ কিছু মুহূৰ্ত আপোনালোকক দেখুৱাম. গৈ আছোঁ চাইক্লিং কৰি কৰি. আৰু ইয়াক দেখিছেনে, ফাৰ্মাচিষ্ট নিচিনা লাগিছেনে, এনেকৈ গাঁৱত যে ইনজেকশ্যন দিব যায় যে, আমাৰ গাঁৱত এনেকৈ আহে আৰু যেতিয়া বেমাৰ হয়. মানে এই বেগখনত আছে কেমেৰা, তো ইয়াক ল'ব দিছোঁ আৰু মই লৈছোঁ ষ্টেণ্ড. ফ্ৰেণ্ডছসকল, এতিয়া এনেকৈ যাব লাগিব, কাৰণ বিকাশতৰ ঘৰটো ইপিনে আছে. মই বেলটো দি দিওঁ, টিংলিং টিংলিং. এইটো হ'ল মন্দিৰ আৰু এইটো বিকাশতৰ ঘৰ. বিকাশতৰ ঘৰ আহি পালোঁ, তো ফাইনেলি অহা হৈছে বিকাশ. গেঞ্জি পিন্ধি আছে আৰু বিকাশৰ ভায়েক আমাৰ মিহিৰাম, আজি মিহিৰামক দেখাম গজমুৰাত. তো ইয়াৰ ৰিজাল্ট বহুত ভাল, এটা আমাৰ কাৰণে ভাল খবৰ. কিমান পাৰ্চেণ্টেজ? 74. হেল্ল' গাইজ, আৰু এতিয়া আমাৰ প্ৰথম চিনটো, গজমুৰাৰ প্ৰথম চিনটোলৈ আহিছোঁ. নতুন এটা আহি আমাৰ বিকাশে কৰিব, অকণমান মই এনেই দেখাই দিছোঁ. তো প্ৰথম এনেকৈ থাকিম. আজি 7 বছৰৰ পিছত কিয় তুমি কৈ দিলা? 7 বছৰ আগতে যদি কলা হয় আজি তোমাৰ আৰু মোৰ কি মজা লাগিলে সঞ্জনী, আই লাভ ইউ সঞ্জনী, আই লাভ ইউ, ৱাহ কি যে ভাল লাগিছে, কি যে মজা লাগিছে, কেনেকে কবি আৰু. তো এইটো প্ৰথম চিন হ'ব, প্ৰথম চিনটো আমাৰ ই কৰিব. তো এতিয়া বাকী আহিব কাহিনীটো গজমুৰাত পাই যাব গোটেইখিনি. কৰণে নোৱাৰো, চাওঁ অলপ চেষ্টা কৰি চাওঁ, বহুত দিনৰ মূৰত আজি অলপমান চাওঁ কি হয়. আও আজি ইমান ভাল লাগিছে, অ অ সঞ্জনী, অ আজি ইমান ভাল লাগিছে, বাপৰে. সেই ভাল পাবলৈ আজি পাইছো, ধুমুহাৰ দৰে, ধুমুহাৰ দৰে মই বুকু আহিছে, ওহো কি মজা লাগিছে. আজি ইমান মজা লাগিছে, অ আজি ইমান মজা লাগিছে, অ এবছৰ দুবছৰ নহয় 7 বছৰ. সব চ্যানেলৰ আহিম আজি. আজি মোৰ বহুত মজা লাগিছে দেই, এবছৰ দুবছৰ নহয় 7 বছৰ. 7 বছৰৰ পিছত মৰমবোৰ মোৰ জীৱনত কিবা ধুমুহাৰ দৰে গতি কৰিছে. আইঐ সুঞ্জনী, মোৰ এইবিলাক কথা যদি তুমি 7 বছৰ আগতে মোক কলা হয়, আজি তোমাৰ আৰু মোৰ মাজত কোৱাওক কোৱাওক. এইখিনি কৈছো মিহিৰাম, মোৰ টেলেণ্টক কিন্তু মই মানিব লাগিছিল, মানিব. এইখিনি দেখিছিলে আহি যাবি মেইন, এইখিনি আছে না সঁচাকে. কিন্তু মিহিৰাম, তোৰ টেলেণ্টক একদম পুৰা মানি গৈছোঁ মই, এইখিনি আহি যাবি না, সি বা চাই দিছিলে, ইবা চাই কেনে নাথাকে আৰু. তাকেইতো, এইবিলাক আচলতে মোৰ কাৰণে সৰু কথা, এনেকুৱা চুটকি বজাই এনেকুৱা ধৰণৰ সমস্যাবিলাক, ইমানে লিখিত কথিত ক'ব, এনেহেন কামবিলাক চুটকি বজাই আমি শেষ কৰি দিব পাৰোঁ. আৰে আজি মই শেষ কৰি দিব পাৰোঁ. আৰে মিহিৰামে কিমান মিহিমিহি কথাৰে সিমান আমি পতালে, কিমান চিন চুক, কিমান এৰে চিন চক, মানে এই বাদ দে তোৰ ডাইলগ, এনেকুৱা ডাইলগ পাৰিম নহয় সম্পূৰ্ণকৈ মই, তাহলে তো ক'ব দিব পাৰিবি. এই এনেকুৱা ডাইলগ মোৰ, তই দেখোন গছবোৰৰ সেই কামটো কৰ নহ'লে. আৰে গছ সঁচাকে কৈছো
পালেহে গম পাবি মানে এতিয়াই ডাইলগটো আমাৰ বিহিৰামে দিব আৰু ইয়াক মই শিকাৰ কৈ আছো বুজিছে গজমুৰাত আহিব এইখন আৰু এইটো হৈছে আমাৰ বিকাশ এতিয়া আমাৰ নতুন শ্বটলৈ আগবাঢ়িম ৰেডি গো এন একচন গজমুৰাত আপোনালোকে দেখিব দুদিন দেখা হৈছে আৰু এতিয়া আমাৰ এইটো হৈ আছে উপায় নাই আৰু এতিয়া মানে কিবা কি কৰিবই লাগিব তো এয়া হৈছে মোৰ হেৰি অকণমান আৰু এয়া মেকআপ চলি আছে আমাৰ বিকাশৰ মাকে মোক মানে অকমান সজাই দিছে চকুত দিয়া দেল দিম অকমান ধাউৰাবি ধৰ আজি কি কি দেখা পাই ঠিক নাই আৰু হা আজি কি কি দেখা পাই একো ঠিক নাই মই নিজে চিনি নাপোৱা নাই বিকাশ এটা ঘৰত আহিছোঁ আৰু ঘৰটোকে গা ধুব লাগিব একদম অৱস্থা চেছ এতিয়া ধোৱা মানে নহ'ব ঘৰত যাই ধুব লাগিব আৰু চাইক্লিং যিটো আহিছিলোঁ ৰাতিপুৱা মানে আবেলি ভাগত সেইটো এতিয়া নকৰা নহ'ব কাৰণ এতিয়া এন্ধাৰেই হ'ল গতিকে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু গজমুৰাত স্পেচিয়েলি এই বিশেষ ভিডিঅ'টো দেখিবলৈ পাব গজমুৰাত গজমুৰাৰ নতুন কমেডি ভিডিঅ'ৰ চেনেল হয় আপোনালোকে অকণমান সঁহাৰি জনাব বহুত ভিডিঅ' আহিব বহুত ভিডিঅ' আহিব কমেডি কমেডি দুখৰ মাজতো সুখ বিচাৰি পাব হাঁহি হাঁহিব পাৰিব জীৱনটো তো সেয়াই তো এতিয়া এইবিলাক নেদেখোঁ আৰু আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ বহুত বেছি অশেষ ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জয় আহক।